29 November 2023 কেন্দ্রীয় গৃহ মন্ত্রালয়ত এনেদরে বহু প্রতীক্ষিত চুক্তি স্বাক্ষর কৰিছিল আলফাৰ কেন্দ্ৰীয় নেতৃত্ব। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহ আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত আলফাৰ নেতৃত্বই কৰা এই চুক্তিত সন্নিবিষ্ট হোৱা বিষয়বোৰক লৈ এতিয়া ৰাজ্যৰ বিভিন্ন মহলে বিভিন্ন প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আহিছে। ইয়াৰ মাজতে আলফা স্বাধীনৰ মুৰব্বী পৰেশ বৰুৱাই দিলে আলোচনাৰ মেজত থকা আলফাৰ নেতৃত্বই চৰকাৰৰ পৰা লাভ কৰা মাহেকীয়া ভাত্তাৰ হিচাপ। পৰেশ বৰুৱাৰ মতে আলফাৰ প্ৰতিজন নেতাই মাহে চৰকাৰৰ পৰা পাইছিল 1,20,000 টকা। नेतार विपरीते केदारे पाइसिल 6,000 कोटी टका। तो बा इन्होंने पंद्रहनी माने जी पैकेज भी लग दी, ऑटोमेटिक टुपुला भी लग दी या ऐडा हम शामान ये को आते हम बहुत ना ऐडा बोंजी को तो ऐडा ओखिड़ हो बड़ा राजनीतिक अधिकार ये अधिकार कितिया खर्बो कोई बनो आए आयात ये अधिकार तो हमें जो दूसरों का शेयर कोई बात आतो हम आपको वही कोठा तो आलोचना ना करे तो यहाँ सरकारी भात्ता লৈ হেনো আলোচনাপন্থী আলফা তথা অৰবিন্দ ৰাজখোৱা আৰু অনুপ চেতিয়া নেতৃত্বাধীন আলফাৰ নেতাসকলৰ প্ৰতিজনে বিগত ১৪ বছৰত লাভ কৰিলে 2,01,60,000 টকা। নেতাসকলৰ বিপৰীতে প্ৰতিজন কেদাৰে পালে 10,08,000 টকা। জানি শুনি জনগণক এইটো প্ৰতাৰণা কৰিব নোৱাৰো, অমৰ মিতকক প্ৰতাৰণা কৰিব নোৱাৰো। আমাৰ যেটো নীতি আদৰ্শ আছে তাকো পতাৰণা কৰিব নোৱাৰো। আমি সংগঠনে মৰবি হিচাপে মই সকলো হৈ কৈছো আৰু এটো কিতিয়া হ'ব নোৱাৰে। যদি এটো ভাৰত গভৰ্ণমেণ্ট অফ ইণ্ডিয়া যদি ইয়াৰ আন্তৰিকতা থাকে এই সমস্যাটো এই ধৰণে সমাধান কৰিব আলোচনা যদি কৰিব বিচাৰে এই বিষয়লৈ আহিবলৈ পলিটিক্যাল ইস্যুৰ ওপৰত আলোচনা কৰিলে কি হ'ব কৰিব। চুক্তিৰ পিছতে আলোচনাপন্থী আলফা নেতৃত্বই চৰকাৰৰ পৰা লাভ কৰা ভাত্তাৰ হিচাপ দিলে পৰেশ বৰুৱাই। ইয়াৰ বিপৰীতে ৪৪ বছৰীয়া সশস্ত্ৰ সংগ্ৰামৰ ৰক্তৰঞ্জিত ইতিহাসৰ বিপৰীতে অৰবিন্দ ৰাজখোৱা আৰু অনুপ চেতিয়াই এতিয়া চুক্তিৰ পৰা অসমবাসীক কি দিলে তাৰ হিচাপ ৰাইজে কৰিব। ব্যুৰ' ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট। November 29, 2023 কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ত এনেদৰে বহু প্ৰতীক্ষিত চুক্তি স্বাক্ষৰ কৰিছিল আলফাৰ কেন্দ্ৰীয় নেতৃত্বই। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহ আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত আলফাৰ নেতৃত্বই কৰা এই চুক্তিত সন্নিবিষ্ট হোৱা বিষয়বোৰক লৈ এতিয়া ৰাজ্যৰ বিভিন্ন মহলে বিভিন্ন প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আহিছে। ইয়াৰ মাজতে আলফা স্বাধীনৰ মুৰব্বী পৰেশ বৰুৱাই দিলে আলোচনাৰ মেজত থকা আলফাৰ নেতৃত্বই চৰকাৰৰ পৰা লাভ কৰা মাহেকীয়া ভাত্তাৰ হিচাপ। পৰেশ বৰুৱাৰ মতে আলফাৰ প্ৰতিজন নেতাই মাহে চৰকাৰৰ পৰা পাইছিল 1,20,000 কোটি টকা। নেতাৰ বিপৰীতে কেদাৰে পাইছিল 6,000 কোটি টকা। তো বা ইনহনে 15নি মানে যে প্যাকেজ বিলাক দি অটোমেটিক টুপুলা বিলাক দি ইয়া এটা সমস্যা মানৰ এই কৰাটো সম্ভৱ নহয়। এইটো বৰণজিগত এটা প্ৰসিদ্ধ বা ৰাজনৈতিক অধিকাৰ এই অধিকাৰক কেতিয়াও খৰ্ব কৰিব নোৱাৰে। ইয়াক এই অধিকাৰটো আমি যে দুইপক্ষই শ্বেয়াৰ কৰিব তাতো আমাক এই কথাটো আলোচনাই নকৰে তো ইয়াতে। চৰকাৰী ভাত্তা লৈ হেনো আলোচনাপন্থী আলফা তথা অৰবিন্দ ৰাজখোৱা আৰু অনুপ চেতিয়া নেতৃত্বাধীন আলফাৰ নেতাসকলৰ প্ৰতিজনে বিগত ১৪ বছৰত লাভ কৰিলে 2,01,60,000 টকা। নেতাসকলৰ বিপৰীতে প্ৰতিজন কেদাৰে পালে 10,08,000 টকা। জানি শুনি জনগণক এইটো প্ৰতাৰণা কৰিব নোৱাৰো, অমৰ মিতকক প্ৰতাৰণা কৰিব নোৱাৰো। আমাৰ যেটো নীতি আদৰ্শ আছে তাকো প্ৰতাৰণা কৰিব নোৱাৰো। আমি সংগঠনে মৰবি হিচাপে মই সকলো হৈ কৈছো আৰু এটো কিতিয়া হ'ব নোৱাৰে। যদি এটো ভাৰত গভৰ্ণমেণ্ট অফ ইণ্ডিয়া যদি ইয়াৰ আন্তৰিকতা থাকে এই সমস্যাটো এই ধৰণে সমাধান কৰিব আলোচনা যদি কৰিব বিচাৰে এই বিষয়লৈ আহিবলৈ পলিটিক্যাল ইস্যুৰ ওপৰত আলোচনা কৰিলে কি হ'ব কৰিব। চুক্তিৰ পিছতে আলোচনাপন্থী আলফা নেতৃত্বই চৰকাৰৰ পৰা লাভ কৰা ভাত্তাৰ হিচাপ দিলে পৰেশ বৰুৱাই। ইয়াৰ বিপৰীতে ৪৪ বছৰীয়া সশস্ত্ৰ সংগ্ৰামৰ ৰক্তৰঞ্জিত ইতিহাসৰ বিপৰীতে অৰবিন্দ ৰাজখোৱা আৰু অনুপ চেতিয়াই এতিয়া চুক্তিৰ পৰা অসমবাসীক কি দিলে তাৰ হিচাপ ৰাইজে কৰিব। ব্যুৰ' ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট।